সুপ্রভাত ছাত্র ছাত্রী সকল, মই মনিকা বৰাই আজি তোমালোকৰ বাবে লৈ আহিছো সপ্তম শ্রেণী অসমীয়া বিষয়ৰ 14 নম্বৰ পাঠ বিদ্যা। ছাত্র ছাত্রী সকল, তোমালোকে লিখিবৰ বাবে কি বস্তুৰ প্ৰয়োজন বাৰু? লিখিবৰ বাবে কাগজ কলমৰ প্ৰয়োজন হয় নহয়নে বাৰু? কাগজ কলম নহলে আমি লিখা কাৰ্য কৰিব নোৱাৰো। সকলো কাম কৰিবৰ বাবে কিছুমান আহিলা পাতিৰ প্ৰয়োজন। সেইদৰে দক্ষতা অৰ্জন কৰিবৰ বাবে বিদ্যা অৰ্থাৎ বিষদ জ্ঞানৰ প্ৰয়োজন। ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ পাঠ্যপুথিত থকা 14 নম্বৰ পাঠ বিদ্যা পাঠটো আলোচনা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, প্ৰথমতে মই তোমালোকৰ কাৰণে পাঠটো কিছু অংশ পঢ়ি শুনাইছো, তোমালোকে মন দি শুনাচোন। বিদ্যা, লাগতিয়াল আহিলা পাতি যতনাই নললে কোনো কাম সুকলমে কৰিব নোৱাৰি। কাপ নহলে লিখন কাম কৰিব নোৱাৰি, হাল নহলে কৰখন কাম কৰিব নোৱাৰি, চৰু নহলে ৰান্ধন কাম কৰিব নোৱাৰি। এইবোৰ কামৰ যেনে সুকীয়া আহিলা আছে, উদ্গতি সাধনৰো তেনে সুকীয়া আহিলা আছে। আগে সেই আহিলাবোৰ গোটাই নললে কামত উদ্গতি কৰিবলৈ টান হয়। বিদ্যা উদ্গতিৰ ঘাই আহিলা। এতেকে যি উদ্গতি কৰিব খোজে, সি আগে বিদ্যা যতনাই লোৱা উচিত। বিদ্যা যে মনুষ্য জীৱনৰ এটা ঘাই বস্তু, তাত নতুনকৈ প্ৰমাণ কৰিবৰ সকাম নাই। বিদ্যাহীন জীৱন বৃথা বুলি সকলোৱে স্বীকাৰ কৰে। বিদ্যাৰ আলম নহলে কোনেও কোনো বিষয়ত উদ্গতি কৰিব নোৱাৰে। আজিকালি যিবিলাকে উদ্গতি সাধন কৰি পৃথিৱীত নাম জ্বলাইছে, তেওঁবিলাকলৈ চালে এই কথাৰ সুন্দৰ প্ৰমাণ পোৱা যায়। তেওঁবিলাকৰ সকলোৱে গভীৰ বিদ্যাৰ গৰাকী। আগৰ কালৰ খ্যাতিমন্ত মানুহবিলাকো বৰ বিদ্যাৱন্ত আছিল। ছাত্ৰ-ছাত্ৰীসকল, এইদৰে তোমালোকে পাঠটো স্পষ্ট উচ্চাৰণেৰে 3-4 বাৰ পঢ়িবা। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি পাঠটোত থকা কঠিন শব্দবিলাকৰ অৰ্থ বিচাৰি চাওঁ আহা। সমাপন, সমাপন শব্দৰ অৰ্থ হৈছে সমাপ্ত কৰা। আহিলা, সঁজুলি। বিষদ, বহলভাৱে। যতনাই, যোগাৰ কৰি। কৰখন, মাটি চাহ কৰা কাৰ্য। ৰান্ধন, ৰন্ধা কাৰ্য। উদ্গতি, উন্নতি হোৱা। খ্যাতিমন্ত, যাৰ সুনাম চাৰিওফালে বিয়পি পৰিছে। বিদ্যা, কৌশল। দীপ্তি, পোহৰ। যশস্যা, খ্যাতি। ফৰকাল, পৰিষ্কাৰ। খনিকৰ, মাটিৰ প্ৰতিমা গঢ়োতা। সুচল, সুবিধাজনক। যুগুত, উচিত বা অনেক বস্তু গোটাই প্ৰস্তুত কৰা। ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ বাহিৰেও তোমালোকে যিবিলাক টান শব্দ পোৱা, অভিধান চাই তাৰ অৰ্থ জানিবলৈ চেষ্টা কৰিবা। ছাত্ৰ-ছাত্ৰীসকল, বিদ্যা শব্দৰ অৰ্থ হৈছে দক্ষতা বা কৌশল। বিদ্যা বুলিলে আমি কোনো বিষয়ৰ ওপৰত থকা বিষদ জ্ঞানকে বুজো। সকলো কামৰ বাবে বিদ্যাৰ প্ৰয়োজন। বিদ্যা নাথাকিলে আমি কোনো কামত সফল হ'ব নোৱাৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া পাঠটোৰ মূল কথাখিনি আলোচনা কৰোঁ আহা। আমি যিকোনো কাম কৰিবৰ বাবে লাগতিয়াল আহিলা পাতি যুগুতাই লোৱাটো প্ৰয়োজন। যিদৰে লিখনিৰ বাবে কাপৰ প্ৰয়োজন, কৰখন কাৰ্যৰ বাবে হালৰ প্ৰয়োজন, ৰান্ধিবৰ বাবে চৰুৰ প্ৰয়োজন। এই বস্তুবোৰ অৰ্থাৎ আহিলাবোৰ কামটো কৰাৰ আগতে যোগাৰ কৰি ল'ব লাগে। জীৱনত উন্নতি লাভ কৰিবলৈ হ'লে বিদ্যাৰ প্ৰয়োজন। বিদ্যা হৈছে উন্নতি ঘাই আহিলা। বিদ্যা নহলে মানুহৰ জীৱন বৃথা অৰ্থাৎ বিফল হয়। পৃথিৱীত যিমান মানুহে নিজৰ নাম ইতিহাসত সোণালী আখৰে লিখি গৈছে, তেওঁবিলাকলৈ চালে আমি দেখিম যে তেওঁলোক প্ৰত্যেকেই গভীৰ বিদ্যাৰ গৰাকী। বিদ্যা হৈছে মানুহৰ মনৰ জ্যোতি, যাৰ পোহৰত মানুহে ধন, মান, যশস্যা লাভ কৰে। বিদ্যাই মানুহৰ মনৰ আন্ধাৰ আঁতৰাই পোহৰাই তোলে। যিদৰে লিখনি থাকিলেও খনিকৰে আন্ধাৰত চিন্তা আঁকিব নোৱাৰে, সেইদৰে বিদ্যা নাথাকিলে সংসাৰত মানুহে কৰ্ম সুকলমে সমাধা কৰিব নোৱাৰে। সেয়ে উন্নতিৰ পথত আগুৱাই যাবৰ বাবে বিদ্যাৰ প্ৰয়োজন। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া তোমালোকে নিশ্চয় বুজিব পাৰিছা যে বিদ্যাৰ মহত্ব কিমান। বিদ্যাই মানুহক সংসাৰত সুনাম অৰ্জন কৰাত সহায় কৰে, সকলো কাম সমাধা কৰাত সহায় কৰে। বিদ্যা মানে অকল পাঠ পঢ়াই নহয়, বিদ্যা হৈছে যিকোনো বিষয়ৰ ওপৰত অৰ্জন কৰা বিষদ জ্ঞান। সেয়ে তোমালোকে বিদ্যা অৰ্জন কৰিবলৈ যৎপৰোনাস্তি চেষ্টা কৰিবা।
ছাত্রছাত্রী সকল বিদ্যা পাঠটো রচনা কৰিছে সত্যনাথ বৰাদেৱে। এতিয়া আমি সত্যনাথ বৰাদেৱৰ বিষয়ে কিছু জানি লওঁ আহা। সত্যনাথ বৰাদেৱৰ জন্ম হৈছিল 1860 চনত গুৱাহাটীত, মৃত্যু হৈছিল 1952 চনত। সত্যনাথ বৰাদেৱ এজন প্ৰবন্ধকাৰ, কবি, গীতিকাৰ আৰু গল্প ৰচয়িতা আছিল। 1899 চনত তেখেত জোনাকী কাকতৰ সম্পাদক আছিল। তেখেতে ৰচনা কৰা কেইখনমান গ্ৰন্থ হৈছে আকাশ ৰহস্য, সাৰথি, সাহিত্য বিচাৰ, কেন্দ্ৰসভা, চিন্তাকলি, বহল ব্যাকৰণ আদি। তেখেতে ৰচনা কৰা একমাত্ৰ গীতৰ পুথিখনৰ নাম গীতাৱলী। নিভাজ আৰু দৈৰ্ঘ্যহীন গদ্য লেখাৰ বাবে তেখেতক অসমীয়া সাহিত্যৰ বেকন বোলা হয়। ছাত্ৰছাত্ৰীসকল, এতিয়া আমি পাঠভিত্তিক প্ৰশ্নসমূহৰ উত্তৰ কি হ'ব চাওঁ আহা। প্ৰশ্ন, লিখন, কৰ্খন আৰু ৰন্ধন কাম কৰিবলৈ কি কি বস্তুৰ প্ৰয়োজন? উত্তৰ হ'ব, লিখনৰ বাবে কাপ, কৰ্খনৰ বাবে শাল আৰু ৰন্ধনৰ বাবে চৰুৰ প্ৰয়োজন। প্ৰশ্ন, সুকলমে কাম কৰিবলৈ কিহৰ প্ৰয়োজন? উত্তৰ হ'ব, সুকলমে কাম কৰিবলৈ আহিলা পাতিৰ প্ৰয়োজন। প্ৰশ্ন, উদগতিৰ ঘাই আহিলা কি? উত্তৰ হ'ব, উদগতিৰ ঘাই আহিলা বিদ্যা। প্ৰশ্ন, বিদ্যাহীন জীৱন কেনে বুলি কোৱা হৈছে? উত্তৰ হ'ব, বিদ্যাহীন জীৱন বৃথা বুলি কোৱা হৈছে। প্ৰশ্ন, কি কৰিলে সংসাৰত কৰ্ম কৰিবলৈ সুচল হয়? উত্তৰ, বিদ্যাৰে মন পোহৰাই ল'লে সংসাৰত কৰ্ম কৰিবলৈ সুচল হয়। প্ৰশ্ন, পৃথিৱীত নাম উজ্বলাবলৈ কি আয়ত্ত কৰিব লাগিব? উত্তৰ হ'ব, পৃথিৱীত নাম উজ্বলাবলৈ বিদ্যা আয়ত্ত কৰিব লাগিব। প্ৰশ্ন, কি থাকিলেও খনিকৰে আন্ধাৰত চিত্ৰ আঁকিব নোৱাৰে? উত্তৰ হ'ব, লিখনি থাকিলেও খনিকৰে আন্ধাৰত চিত্ৰ আঁকিব নোৱাৰে। ছাত্ৰছাত্ৰীসকল, তোমালোকে বহীত এই প্ৰশ্নবিলাকৰ উত্তৰ টুকি ল'বা। আজিলৈ পাঠ ইমানতে সামৰিছো। ধন্যবাদ।